18 মজয়ন্ত মাধব গোস্বামী ক্লাবৰ মেনেজাৰৰ ৰহস্যজনক মৃত্যু কেন্দ্ৰ কৰি ডিব্ৰুগড়ৰ জিমখানা ক্লাবত নিখা এক উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয় ডিব্ৰুগড় চহৰৰ গাৰ্ডপাৰা অঞ্চলত অৱস্থিত জিমখানা ক্লাবত চিপ লৈ থকা অৱস্থাত ক্লাবৰ কৰ্মচাৰী জিৰণি কোঠাৰ ওপৰ মহলাৰ এটা কোঠাত উদ্ধাৰ হয় ক্লাবৰ মেনেজাৰ ভীম ৰজ্জকৰ মৃতদেহ পৰিকল্পিত হত্যাৰ অভিযোগ তুলি ৰজ্জকৰ মৃত্যুক লৈ স্থানীয় কেইবাশ লোক আহি জিমখানা ক্লাবত প্ৰতিবাদ সাব্যস্ত কৰে উত্তেজিত ৰাইজে জিমখানা কৰ্তৃপক্ষৰ বিৰুদ্ধে তীব্র ক্ষোভ প্ৰকাশ কৰে ক্ৰমান্বয়ে পৰিস্থিতি অধিক উত্তপ্ত হৈ পৰাত নিশাই ঘটনাস্থলীত ডিব্ৰুগড়ৰ অতিৰিক্ত আৰক্ষী অধীক্ষক উপ আৰক্ষী অধীক্ষক সদৰ থানাৰ ভাৰপ্ৰাপ্ত বিষয়াকে ধৰি আৰক্ষী নিৰাপত্তাৰক্ষীৰ দল উপস্থিত হৈছিল যদিও পৰিস্থিতি নিয়ন্ত্ৰণ কৰাত ব্যৰ্থ হয় আনকি মৃতদেহ নিবলৈ অহা এম্বুলেঞ্চো উভতাই পঠিয়াই উত্তেজিত লোকে উল্লেখযোগ্য যে বিলাসী ক্লাবটোৰ চৌহদ আৰু কক্ষত থকা কিছু চিচিটিভি বন্ধ হৈ থকাক লৈ ৰহস্যৰ গোন্ধ পাইছে ৰাইজে আমাৰ মানে ছাৰ একজন আমাৰ আছিলে মেনেজাৰ মেনেজাৰ মানে গোটেইটো চাই জিমখানা ক্লাবৰ গোটেইটো চাই ঠিক আছে তাৰ ভিতৰি কি একাউণ্টৰ প্ৰব্লেম আছে আমিতো নাজানো ছাৰক আমি মানে কৈছিলোঁ মানে যি হৈ গ'ল আৰু কি হৈছিলে আমি ভিতৰি একাউণ্টৰ প্ৰব্লেম আমি নাজানো মানে ছাৰে কৈছিলে বোলে মোৰ অকণমান পইচা প্ৰব্লেম হৈ গ'ল কিবা কিবা হৈ গ'ল সেইটোৱে কথা আৰু আমি বাকীটো আমি নাজানো আমি সৰু সুৰা ষ্টাফ হয় চব গোটেইকেইটা সৰু সুৰা ষ্টাফ হয় আমি তেওঁৰ নাম ভীম ৰজক আছিলে ভীম ৰজক বহুত ভাল আছিলে ছাৰ আজি যি কাম কৰিলে বহুত আমি কি কম আৰু কেইটা বজাত কি হ'ল আমিতো আমাৰ টেবুল লাগিছিলে আমিতো চাৰ্ভিচ কৰা মানুহ আমিতো চাৰ্ভিচ কৰি আমাৰ ৰেষ্টুৰেণ্টৰ বাৰ আছে ৰেষ্টুৰেণ্ট আছে চবতে টেবুল লাগিছিলে তাত আমি চবে কাম কৰি আছিলোঁ তাৰপিছত ছাৰে কোন মুহূৰ্তত কি কাম এইটো কাম কৰিলে আমি কেতিয়াও কোনো নাজানো তাৰপিছত আমি আহি কিনে মোটামুটি নটা চাৰে নটা বজাত ছাৰে অফিচত চালোঁ অফিচত নেপালোঁ তাৰপিছত ছাৰে মানে ওপৰত যায় কেতিয়াবা ওপৰত চালোঁ ওপৰত চালে দৰ্জা বন্ধ আছিলে আমি খিৰিকী সেইখন খিৰিকী দি আমি চালোঁ খিৰিকী চাওঁতে ছাৰে এনেকুৱা এটা কাম কৰিলোঁ কি বুলি ভাবিছে মোৰ ভাইটিটো যে এইখিনি মাৰি পেলালে বাহিৰে শচীন কেচেৰিয়া আৰু সঞ্জীৱ চোৰ আৰু ৰাজেন ছাৰ ৰাজেন লোহিয়া লুই কি কি কাৰণে হ'ল ঘটনা এই কিবা হিচাপ কিতাপ দিব পৰা নাই কিবা খেলি মেলি হৈছে বুলি কৈছে 5,00,000 টকা এই ক'লে হিচাপটো মিলাই দিব পৰা নাছিলে তাক ইমানেই প্ৰচাৰ প্ৰচাৰ কৰিলে 2,00,000 টকা ক'ৰবাত কিবাকৈ দিলে আৰু 3,00,000 টকা ঘূৰাই দিব পাৰিছিলে 2,00,000 টকা কমিটিং দিলে ৰাজেন লোহিয়া শচীন কেচেৰিয়া সঞ্জীৱ চোৰে সদায় তাক বেমাৰে প্ৰচাৰ কৰিছে মোবাইল লৈ থৈ দিছে আজি 20-25 দিন হৈ গ'ল কাকা মোৰ মোবাইলটো পানীত সোমাই দিলে বেয়া হৈ গ'ল তাৰ কপাল বেয়া হ'ল আমাৰ কপাল মোৰ ভাইটি কি আনি দে কাকা আনিলে মোবাইলটো কাম নকৰে কাকা আৰু এনেদৰে এক উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হ'ল সমগ্ৰ ঘটনা বৰ্তমান ৰহস্যৰ মাজত কাৰণ জিমখানা ক্লাবৰ চিচি কেমেৰা বিকল হৈ থকাক লৈ ৰহস্যৰ গোন্ধ পাইছে আৰু এফালে মৃত ৰজ্জকৰ টকাৰ লেনদেনক লৈ কিছুদিনৰ পৰাই জিমখানা ক্লাবৰ একাংশ ৰজ্জকক হাৰাশাস্তি কৰি অহা বুলি অভিযোগ উত্থাপন কৰে ভাতৃয়ে ভীম ৰজ্জক জিমখানা ক্লাবত বহু বছৰ ধৰি মেনেজাৰ হিচাপে কৰ্মৰত আছিল ভীমৰ ভাতৃৰ মতে প্ৰায় 5,00,000 টকাৰ খেলি মেলি হৈছে ভীম ৰজ্জকে 2,00,000 টকা জিমখানা ক্লাবৰ সমিতিক উভতাই দিয়ে যদিও বাকী টকা দিবলৈ থকাৰ কথাও উল্লেখ কৰে ভীম ৰজ্জকৰ ভাতৃয়ে আমি পোনপটীয়া সম্প্ৰচাৰত সংযুক্ত হৈছোঁ ডিব্ৰুগড়ৰ পৰা আমাৰ সাংবাদিক জেছিম আহমেদৰ সৈতে জেছিম সমগ্ৰ ঘটনা সন্দৰ্ভত সবিশেষ আপোনাৰ পৰা জানিব বিচাৰিম হয় জয়ন্ত যোৱা নিশা প্ৰায় 9 বজাত এইটো জিমখানা ক্লাব মই বৰ্তমান জিমখানা ক্লাবৰ সন্মুখত আছোঁ সন্মুখ ভাগৰ দৃশ্য আৰু 9 বজাত এই ক্লাবতে ক্লাবৰ যিগৰাকী মেনেজাৰ আছিলে ভীম ৰজকৰ ক্লাবৰ ষ্টাফৰ জিৰণি কোঠাৰ ক্লাবৰ সমীপতে কাষতে থকা এই যি কম্পাউণ্ড আছে তাত ক্লাবৰ সমীপতে থকা এটা কোঠাত ওপৰৰ ভাগত
ভীমরজ্জক যিগৰাকী মেনেজার তেওঁর মৃতদেহ শিবজরিত লাগি উলমি থকা অবস্থাত উদ্ধার হয়। আর এই ঘটনার পাছতেই স্থানীয়ভাবে যেহেতু ভীমরজ্জক এই ঠাইডোখরে ডিব্রুগড়ৰ গার্ডপাড়া অঞ্চলের স্থানীয় যুবক আছিলে, তার বাবে স্থানীয় লোক আর যথেষ্ট অমায়িক বলে লোকসকলে কব খোঁজে আর লোকসকল সর্গহস্ত হয়ে পড়ে। আর তার পাছতে আহি ন বজার পাছত নিশা ন বজার পাছত এই ঠাইডোখর ইয়ার চৌহদ জিমখানা ক্লাবর চৌহদত উত্তপ্ত পরিস্থিতির সৃষ্টি করে ন্যায় বিচার শীর্ষ আরক্ষী বিষয়া সকলও উপস্থিত হয়েছিল, কিন্তু নিশার ভাগত পরিস্থিতি নিয়ন্ত্রণ করবা নাছিল বলে জানিবা হয়েছে। কিমান সময়ত নিশা কিমান সময়ত পরিস্থিতি নিয়ন্ত্রণলৈ আহিল আর যেখানে রহস্যর সৃষ্টি হয়েছে সেই রহস্য সমূহ ভেদ করিবৰ বাবে আরক্ষী বর্তমান কেনেকুৱা ধরনের তদন্ত আরম্ভ করেছে? হয় জয়ন্ত, নিশা ক্রমান্বয়ে যেতিয়া লোকসকলের সমাগম বাড়িলে ইয়াত প্রায় কেইবাশ লোক গোট খাইছিল আর গোট খাই লোকসকলে যথেষ্ট ক্ষোভিত হয়ে আসলে স্বাভাবিক ক্ষোভর স্বাভাবিকভাবেই ক্ষোভিত হওয়ার কারণ কারণ যিজন যুবকৰ মৃত্যু হয়েছিল মৃত্যু সহজভাবে মানি লব পৰা নাছিলে আর ইয়ার রহস্যর গন্ধ পাইছিলে। কৈছিলে যে ইয়াত CCTV বিকল বন্ধ হয়ে আছে কেটামান বিশেষভাবে আর তাক লৈ রহস্যর সৃষ্টি হয়েছিল। যি রূপত তেওঁ মৃতদেহ উদ্ধার হয়েছে তাক লৈ যথেষ্ট অসন্তুষ্ট লোকসকল যে এনে ধরনের মৃত্যু হব নোৱাৰে তার লগতে রাতি যেতিয়া আৰু ক্রমান্বয়ে বাঢ়ি গৈছিলে নিশার ভাগৰ যেতিয়া 11, 12, 1, 2 ক্রমান্বয়ে এই সময়খিনিত কিন্তু অনিয়ন্ত্রিত পরিস্থিতির সৃষ্টি হয়েছিল। দুবারকৈ এম্বুলেন্স আহি ইয়ারপা ঘুরি যাব লগা হয়েছিল, এম্বুলেন্সে মৃতদেহ কঢ়িয়াবলৈ আহিছিল কিন্তু এম্বুলেন্সত নিবলৈ দিয়া হোৱা নাছিল। ডিব্রুগড়ৰ আরক্ষী বিষয়া ডিব্রুগড়ৰ যিগৰাকী অতিরিক্ত আরক্ষী বিষয়া আছে সেজল আগরওয়াল রাজু ছেত্রী ডিব্রুগড় সদর থানার ভারপ্রাপ্ত আরক্ষী বিষয়া কেইবাখনো আউটপোস্টর IC সকল আহিছিলে আর দণ্ডাধীশও উপস্থিত হয়েছিল। উপস্থিত হয়ে 5 ঘণ্টা ধরে লোকসকলক বুঝাবলৈ চেষ্টা করেছিল, পরিস্থিতি নিয়ন্ত্রণের বিভিন্ন প্রকারে চেষ্টা করেছিল কিন্তু সম্ভব হওয়া নাছিল। সম্ভব স্বাভাবিকতে লোকসকল ক্ষোভিত হয়েছিল। ইয়াতে রেলখন রেলর ট্রেক আছে, এই রেলর ট্রেকতো লোকসকল রাতে বহি পড়েছিল, এইটো তার সম্মুখতে এই জিমখানা ক্লাবটো ডিব্রুগড় মহানগরের মাঝমজি। আর এখার কথা জয়ন্ত মই এইখানে সময়ত কম, ইয়াত যথেষ্ট সম্ভ্রান্ত লোকর ঘর আছে, এই পুরনি একটা অঞ্চল, এই সকল লোকে কিন্তু ইয়াত জিমখানা ক্লাবটো থাকাটো নিবিচারে। আসলে ক্লাবটো থাকা বুলিয়ে নহয় ইয়ার যেটা কালচার আসলে নিশার ভাগত যেতিয়া রাতে 10 বাজে ইয়াত এজন লোকে যেতিয়া বাইট দিছিলে আমার টেবুল লাগি আছিলে বলে কৈছে। ইয়াত জুয়ার পা আদি করে ইয়াত যি ক্লাব আছে আসলে বিলাচার। আপনি সমগ্র বিষয়টির উপর দৃষ্টি রাখব, আমি পরবর্তী সময় পুনৰ সংযুক্ত হম, ধন্যবাদ জানাইছো।